ভাগ্য বেয়া আছিল ছাগলী চুৰৰ, পূৰণ নহ'ল মনৰ আশা। পূজাৰ জেলেপি খোৱাৰ দিনত ৰাইজৰ পৰা খালে লপা থপা। এখন বিলাসী বাহনত বাৰটাকৈ ছাগলী, চাৰিজনীয়া চুৰৰ দলে এইখন টাটা বাহনেৰে ৰঙিয়াৰ দিশৰ পৰা ছাগলী চুৰ কৰি তীব্ৰ গতিত পলায়নৰ চেষ্টা কৰিছিল। কিন্তু দিন বেয়া আছিল। কেন্দুকনা চকৰ পথৰ ডিভাইডাৰত দুৰ্ঘটনাত পতিত হয় বাহনখন। স্থানীয় ৰাইজে দুৰ্ঘটনাত পতিত হোৱা বাহনখনৰ লোকক উদ্ধাৰ কৰিবলৈ যাওঁতে দুজনে পলায়ন কৰে, বাহনতে থাকি যায় দুজন। বাহনৰ ওচৰলৈ গৈ দেখে যে ভিতৰত ছাগলীয়ে ছাগলী। দুজন যুৱকক সোধপোছ কৰাৰ পাছতেহে ওলাই পৰে আচল ৰহস্য, ইহঁত যে আচলতে ছাগলী চোৰ। অৱশেষত দুই চোৰক লপা থপা দি কমলপুৰ আৰক্ষীক গতাই দিয়ে ৰাইজে। ধৃত চোৰকেইটাৰ নাম কামৰূপৰ বাঘমাৰাৰ হানিফ আলী আৰু বাক্সাৰ পকালাগিৰ আফজল আলী। ৰঙিয়াৰ পৰা সৈয়দ মুস্তাফা আহমেদ, অসম লাইভ 24। ভাগ্য বেয়া আছিল ছাগলী চুৰৰ, পূৰণ নহ'ল মনৰ আশা। পূজাৰ জেলেপি খোৱাৰ দিনত ৰাইজৰ পৰা খালে লপা থপা। এই দৃশ্য চা, এখন বিলাসী বাহনত বাৰটাকৈ ছাগলী, চাৰিজনীয়া চুৰৰ দলে এইখন টাটা বাহনেৰে ৰঙিয়াৰ দিশৰ পৰা ছাগলী চুৰ কৰি তীব্ৰ গতিত পলায়নৰ চেষ্টা কৰিছিল। কিন্তু দিন বেয়া আছিল। কেন্দুকনা চকৰ পথৰ ডিভাইডাৰত দুৰ্ঘটনাত পতিত হয় বাহনখন। স্থানীয় ৰাইজে দুৰ্ঘটনাত পতিত হোৱা বাহনখনৰ লোকক উদ্ধাৰ কৰিবলৈ যাওঁতে দুজনে পলায়ন কৰে, বাহনতে থাকি যায় দুজন। বাহনৰ ওচৰলৈ গৈ দেখে যে ভিতৰত ছাগলীয়ে ছাগলী। দুজন যুৱকক সোধপোচ কৰাৰ পাছতেহে ওলাই পৰে আচল ৰহস্য, ইহঁত যে আচলতে ছাগলী চোৰ। অৱশেষত দুই চুৰক লপা থপা দি কমলপুৰ আৰক্ষীক গতাই দিয়ে ৰাইজে। ধৃত চুৰকেইটাৰ নাম কামৰূপৰ বাঘমাৰাৰ হানিফ আলী আৰু বাক্সাৰ পকালাগিৰ আফজল আলী। ৰঙিয়াৰ পৰা সৈয়দ মুস্তাফা আহমেদ, অসম লাইভ 24।